নমস্কাৰ, মই কৃষ্ণদেৱ পূজা কেডিঅ টিউটৰিয়েললৈ সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞান দশম শ্ৰেণীৰ ইতিহাস খণ্ডটিৰ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম শীৰ্ষক পাঠটিৰ আইন অমান্য আন্দোলন অধ্যায়টিৰ গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। এই ক্লাছটোৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে দুই ধৰণে উপকৃত হ'ব পাৰিব। প্ৰথম, এই অধ্যায়টিৰ প্ৰশ্নৰ উত্তৰসমূহ পাব, উত্তৰসমূহৰ আলোচনা কৰা হ'ব, আৰু দ্বিতীয়তে এই প্ৰশ্নৰ উত্তৰসমূহৰ আলোচনাৰ জৰিয়তে আইন অমান্য আন্দোলন অধ্যায়টি আয়ত্ত হ'ব। গতিকে ক্লাছটো মনোযোগেৰে শেষলৈ চাবলৈ মই অনুৰোধ জনাইছো। তদুপৰি আইন অমান্য আন্দোলন অধ্যায়টিৰ পৰা বিগত পৰীক্ষাসমূহত প্ৰশ্ন আহি থকা আমি দেখিবলৈ পাইছো। গতিকে এই অধ্যায়টি অতি গুৰুত্বপূৰ্ণ। পৰীক্ষাত যাতে আমি সকলো ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰিব পাৰো, তেনেধৰণে এই ক্লাছটো প্ৰস্তুত কৰি তোলা হৈছে আৰু প্ৰশ্নৰ উত্তৰসমূহ প্ৰস্তুত কৰা হৈছে। গতিকে ছাত্ৰ-ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হ'ব পাৰিব আৰু পৰীক্ষাত যিকোনো প্ৰশ্নৰ উত্তৰ কৰিব পাৰিব। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা, আৰু 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি প্ৰস্তুতি আৰু অধ্যয়ন চলাই যাওঁ। কেডিঅ টিউটৰিয়েলৰ পৰা ছাত্ৰ-ছাত্ৰীসকলক 100% নম্বৰ লাভ কৰাৰ ক্ষেত্ৰত প্ৰস্তুত কৰি তুলিব আৰু সকলো ধৰণৰ সহযোগিতা আগবঢ়াব। সেয়েহে মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছো, কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে, কেডিঅ টিউটৰিয়েলৰ ভিডিঅ'সমূহ চাই থাকে আৰু কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰে। এতিয়া আমি প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। প্ৰথম প্ৰশ্ন, কেতিয়া আৰু জাতীয় কংগ্ৰেছৰ কোনখন অধিৱেশনত মূল দাবী হিচাপে পূৰ্ণ স্বৰাজ দাবী উত্থাপন কৰা হৈছিল? ইয়াতে দুটা প্ৰশ্ন আছে, কেতিয়া আৰু জাতীয় কংগ্ৰেছৰ কোনখন অধিৱেশনত ভাৰতীয়সকলৰ মূল দাবী হিচাপে পূৰ্ণ স্বৰাজ দাবী উত্থাপন কৰা হৈছিল? উত্তৰ, 1929 চনত লাহোৰত জৱাহৰলাল নেহৰুৰ সভাপতিত্বত বহা কংগ্ৰেছৰ অধিৱেশনত ভাৰতীয়সকলৰ মূল দাবী হিচাপে পূৰ্ণ স্বৰাজ দাবী উত্থাপন কৰা হৈছিল। গান্ধীজীয়ে সবৰমতী আশ্ৰমৰ পৰা গান্ধী সাগৰৰ পাৰলৈ লোণ আইন ভংগ কৰিবলৈ গৈছিল। সবৰমতী আশ্ৰম আৰু দাণ্ডিৰ মাজত দূৰত্ব কিমান? সবৰমতী আশ্ৰম আৰু দাণ্ডিৰ মাজৰ দূৰত্ব 385 কিলোমিটাৰ। সীমান্ত গান্ধী নামেৰে কাক জনা যায়? খান আব্দুল গফৰ খানক সীমান্ত গান্ধী নামেৰে জনা যায়। কিমান দিন দাণ্ডী যাত্ৰা কৰিছিল? একেৰাহে 25 দিন দাণ্ডী যাত্ৰা কৰিছিল। দাণ্ডী যাত্ৰাত কিমান কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিছিল? প্ৰায় 385 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিছিল। আমি দাণ্ডী যাত্ৰাৰ সম্পৰ্কত পিছত আমাৰ প্ৰশ্ন আছে, এই দাণ্ডী যাত্ৰাৰ বিষয়ে আমি জানিব পাৰিম। এতিয়া আমি চমু প্ৰশ্ন উত্তৰ এইখিনি আমি মনত ৰখা দৰকাৰ। কোন তাৰিখে গান্ধী দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিল আৰু কোন ঠাইত পৰা যাত্ৰা আৰম্ভ কৰিছিল? 1930 চনৰ 12 মাৰ্চত গান্ধী আৰু তেওঁৰ অনুগামীসকলে দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিল আৰু আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল। ইয়াত এটা মনত ৰাখিবলৈ কথা হৈছে কি, যে প্ৰথমতে আমাৰ কি সুধিছে, কোন তাৰিখে গান্ধী দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিল, আৰু দ্বিতীয়তে আমাক সুধিছে কি, কোন ঠাইৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল। গতিকে যিটো আমাক প্ৰথমতে সোধে তাৰ উত্তৰটো প্ৰথমতে লিখিব লাগে, আৰু যিটো পিছত সোধে তাৰ উত্তৰটো আমি পিছত লিখিব লাগে। আমি যদি পিছত সোধাটো আগত লিখো আৰু আগত সোধাটো যদি পিছত লিখো, ঠিক ভুল নহয়, আমাৰ নম্বৰ লাভ কৰাত অলপ অসুবিধা হ'ব। পৰীক্ষকে বুজোতে অসুবিধা হ'ব পাৰে, আৰু সেয়েহে আমি কি কৰিব লাগে, যিটো আগতে সোধে সেইটো আমি আগতে উত্তৰ লিখিব লাগে, আৰু যিটো পিছত সোধে সেইটো আমি পিছত লিখিব লাগে। কোন তাৰিখে গান্ধী দাণ্ডী যাত্ৰা কৰি দাণ্ডিত উপস্থিত হৈছিলে? 1930 চনৰ 6 এপ্ৰিল তাৰিখে দাণ্ডী যাত্ৰা কৰি দাণ্ডিত উপস্থিত হৈছিল।
ব্ৰিটিছ শাসনকালত কোন তাৰিখে প্ৰথমতে দেশজুৰি স্বাধীনতা দিৱস বা পূৰ্ণ স্বৰাজ দিৱস পালন কৰা হৈছিল? 1930 চনৰ 26 জানুৱাৰী তাৰিখে প্ৰথমতে দেশজুৰি স্বাধীনতা দিৱস বা পূৰ্ণ স্বৰাজ দিৱস পালন কৰা হৈছিল। 1930 চনৰ 26 জানুৱাৰী তাৰিখে প্ৰথমতে দেশজুৰি স্বাধীনতা দিৱস পালন কৰা হৈছিল বা পূৰ্ণ স্বৰাজ দিৱস পালন কৰা হৈছিল। সেয়েহে স্বাধীনতাৰ পিছত যেতিয়া ভাৰত 1947 চনত স্বাধীনতা লাভ কৰে, সেয়েহে 26 জানুৱাৰীটো গণৰাজ্য দিৱস হিচাপে পালন কৰা হয়। প্ৰথম ঘূৰণীয়া মেজমেল কংগ্ৰেছে কিয় বৰ্জন কৰিছিল? আইন অমান্য আন্দোলনৰ চলি থকাৰ বাবে লণ্ডনত অনুষ্ঠিত হোৱা প্ৰথম ঘূৰণীয়া মেজমেল কংগ্ৰেছে বৰ্জন কৰিছিলে। প্ৰথম ঘূৰণীয়া মেজমেল ক'ত অনুষ্ঠিত হৈছিলে? প্ৰথম ঘূৰণীয়া মেজমেল লণ্ডনত অনুষ্ঠিত হৈছিল। কংগ্ৰেছে চৰ্ত অনুসাৰে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী কেতিয়া প্ৰত্যাহাৰ কৰে? 1931 চনৰ 5 মাৰ্চ তাৰিখে ভাৰতৰ ভাইচৰয় লৰ্ড আৰউইন আৰু মহাত্মা গান্ধীৰ মাজত হোৱা বুজাবুজি চুক্তি অনুযায়ী কংগ্ৰেছে চৰ্ত অনুসাৰে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰে। খুদাই খিদমতগাৰ্ছৰ অৰ্থ কি? খুদাই খিদমতগাৰ্ছৰ অৰ্থ হ'ল ঈশ্বৰৰ সেৱক। দাণ্ডী যাত্ৰা কি? উত্তৰ 1930 চনত গান্ধীৰ লোণ সত্যাগ্ৰহৰ জৰিয়তে আইন অমান্য আন্দোলন আৰম্ভ হৈছিল, যাক দাণ্ডী যাত্ৰা বুলি জনা যায়। 1930 চনৰ 12 মাৰ্চ তাৰিখে গান্ধী আৰু তেওঁৰ অনুগামীসকলে আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা ভাৰতৰ পশ্চিম উপকূলত থকা দাণ্ডী নামৰ গাঁওখনলৈ যাত্ৰা কৰিছিল আৰু ইয়াকে দাণ্ডী যাত্ৰা বুলি জনা যায়। এই দাণ্ডী যাত্ৰাত একেৰাহে 25 দিন যাত্ৰা কৰি প্ৰায় 385 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰাৰ পিছত 1930 চনৰ 6 এপ্ৰিল তাৰিখে দাণ্ডীত উপস্থিত হৈ লোণ আইনৰ বিৰোধিতা কৰি গান্ধীয়ে নিজে লোণ প্ৰস্তুত কৰি চৰকাৰৰ প্ৰতি প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল। 1930 চনৰ 31 জানুৱাৰী তাৰিখে গান্ধীয়ে ব্ৰিটিছৰ অপশাসনৰ অৱসান বিচাৰি ভাইচৰয় লৰ্ড আৰউইনলৈ 11টা দাবী সন্মিলিত এখন চৰমপত্ৰ প্ৰেৰণ কৰে। এই দাবীসমূহ কি আছিল? এই 11টা দাবী আছিল: প্ৰথমটো মাদক দ্ৰব্য প্ৰচলন বন্ধ কৰা, দ্বিতীয়তে টকা আৰু ষ্টাৰ্লিঙৰ অনুপাত সলনি, তৃতীয়টো মাটিৰ খাজানাৰ পৰিমাণ কম কৰা, চতুৰ্থটো লোণ কৰ বন্ধ কৰা, পঞ্চম সৈন্যবাহিনীৰ বয় কমোৱা, ষষ্ঠ প্ৰশাসনিক বয় সংকোচন কৰা, সপ্তম বিদেশী কাপোৰৰ সীমা শুল্ক আৰোপ কৰা, অষ্টম ডাক সংৰক্ষণ বিল গ্ৰহণ কৰা, নৱম অপৰাধ অনুসন্ধান শাখা বিলুপ্তি কৰা, দশমত সকলো ৰাজনৈতিক বন্দীক মুক্তি দিয়া আৰু 11 নম্বৰটো হৈছে আত্মৰক্ষাৰ বাবে সাধাৰণ নাগৰিকক অস্ত্ৰ ৰখাৰ বৈধতা প্ৰদান কৰা। এই 11টা দাবী আছিলে, যি 11টা দাবী 1930 চনৰ 31 জানুৱাৰী তাৰিখে গান্ধীয়ে ব্ৰিটিছৰ অপশাসনৰ অৱসান বিচাৰি ভাইচৰয় লৰ্ড আৰউইনলৈ চৰমপত্ৰ প্ৰেৰণ কৰিছিলে। আইন অমান্য আন্দোলনৰ মূল লক্ষ্য কি আছিল? এই আন্দোলনৰ মূল বৈশিষ্ট্য কি আছিল? ইয়াৰে দুটা প্ৰশ্ন সুধিছে। এটা হৈছে আইন অমান্য আন্দোলনৰ মূল লক্ষ্য কি আছিল আৰু এই আন্দোলনটোৰ মূল বৈশিষ্ট্য কি আছিল? উত্তৰ: আইন অমান্য আন্দোলনৰ মূল লক্ষ্য আছিল ব্ৰিটিছৰ অপশাসনৰ পৰা ভাৰতীয়সকলক মুক্তি লাভ কৰা। এইটো আছিল আইন অমান্য আন্দোলনৰ মূল লক্ষ্য, যে ব্ৰিটিছৰ অপশাসনৰ পৰা ভাৰতীয়সকলক মুক্তি লাভ কৰা। আইন অমান্য আন্দোলনৰ অন্যতম প্ৰধান কাৰণ আছিল ব্ৰিটিছ চৰকাৰৰ দ্বাৰা চাইমন কমিছন গঠন। 1928 চনত কলিকতাত অনুষ্ঠিত কংগ্ৰেছৰ অধিৱেশনত ব্ৰিটিছ চৰকাৰৰ সকিয়নি দিয়া হৈছিল যে যদি ভাৰতক ডমিনিয়ন ব্যৱস্থা কৰা নহয়,
তেন্তে আইন অমান্য আন্দোলন গঢ়ি তোলা হ'ব। 1929 চনৰ লাহোৰত কংগ্ৰেছৰ অধিৱেশনত পূৰ্ণ স্বৰাজ বা সম্পূৰ্ণ স্বাধীনতা কংগ্ৰেছৰ মূল লক্ষ্যৰূপে গ্ৰহণ কৰা হয়। আৰু 1930 চনৰ 31 জানুৱাৰী তাৰিখে গান্ধীয়ে ব্ৰিটিছৰ অপশাসনৰ অৱসান বিচাৰি ভাইচৰয় লৰ্ড আৰউইনলৈ 11টা দাবী সন্মিলিত এখন চৰম পত্ৰ প্ৰেৰণ কৰে। গান্ধীয়ে স্পষ্ট ৰূপত উল্লেখ কৰিছিল যে যদি এই 11টা দাবী মানি লোৱা নহয় তেন্তে দেশে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব। আৰু এই 11টা দাবী আছিল, আমি পূৰ্বতে আলোচনা কৰিছো, তথাপিতো আকৌ এবাৰ মই কৈছো, এই 11টা দাবী: মাদক দ্ৰব্য প্ৰচলন বন্ধ কৰা, টকা আৰু ষ্টাৰ্লিঙৰ অনুপাত সলনি কৰা, মাটিৰ খাজানাৰ পৰিমাণ কম কৰা, লোন কৰ বন্ধ কৰা, সৈন্যবাহিনীৰ বয় কমোৱা, প্ৰশাসনিক বয় সংকোচন কৰা, বিদেশী কাপোৰত সীমা শুল্ক আৰোপ কৰা, ডাক সংৰক্ষণ বিল গ্ৰহণ কৰা, অপৰাধ অনুসন্ধান শাখা বিলুপ্তকৰণ কৰা, সকলো ৰাজনৈতিক বন্দীক মুক্তি দিয়া আৰু আত্মৰক্ষাৰ বাবে সাধাৰণ নাগৰিকক অস্ত্ৰ ৰখাৰ বৈধতা প্ৰদান কৰা। এতিয়া আমাৰ দ্বিতীয় প্ৰশ্নটো আছিলে যে আইন অমান্য আন্দোলনৰ মূল বৈশিষ্ট্য। মূল বৈশিষ্ট্য আছিলে 1930 চনত গান্ধীৰ লোণ সত্যাগ্ৰহৰ জৰিয়তে আইন অমান্য আন্দোলন আৰম্ভ হৈছিল, যাক দাণ্ডী যাত্ৰা বুলি জনা যায়। 1930 চনৰ 12 মাৰ্চত গান্ধী আৰু তেওঁৰ অনুগামীসকলে আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা ভাৰতৰ পশ্চিম উপকূলত থকা দাণ্ডী নামৰ গাঁওখনলৈ যাত্ৰা কৰিছিল। ইয়াকে দাণ্ডী যাত্ৰা বুলি জনা যায়। 1930 চনৰ 6 এপ্ৰিল তাৰিখে দাণ্ডীত উপস্থিত হৈ লোণ আইনৰ বিৰোধিতা কৰি গান্ধীয়ে নিজে লোণ প্ৰস্তুত কৰি চৰকাৰৰ প্ৰতি প্ৰত্যাহ্বান সৃষ্টি কৰিছিল। আৰু এই আন্দোলন দেশৰ সৰ্বত্ৰ বিয়পি পৰিছিল আৰু দেশৰ অন্য প্ৰান্ততো লোণ আইনক প্ৰত্যাহ্বান জনোৱা হৈছিল। উত্তৰ পশ্চিম সীমান্ত প্ৰদেশত খান আব্দুল গফৰ খানক, যাক সীমান্ত গান্ধী নামেৰে জনা যায়, তেওঁৰ নেতৃত্বত ৰেড চাৰ্ট হিচাপে জনপ্ৰিয় খুদাই খিদমতগাৰ্সকলে আন্দোলনটো চলাই নিছিলে। এইখিনিয়ে আছিলে আমাৰ প্ৰশ্নৰ উত্তৰ। আৰু এই প্ৰশ্নৰ উত্তৰখিনি আমি যদি ভালদৰে অধ্যয়ন কৰোঁ, পৰীক্ষাত আমি যিকোনো প্ৰশ্ন আহিলে আমি উত্তৰ কৰিব পাৰিম। আৰু পৰীক্ষাত এই প্ৰশ্নসমূহৰ ভিতৰতে প্ৰশ্ন থাকিব লাগে। মই আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে অধ্যয়ন কৰিলে এই প্ৰশ্নখিনি পৰীক্ষাত 100% নম্বৰ লাভ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ যদি কিবা খোজা থাকে, কিবা যদি অসুবিধা থাকে, মোক কমেণ্টত জনালে মই সেই খোজাবোৰ, অসুবিধাবোৰ, কিবা জানিবলগীয়া থাকিলে সেইখিনিৰ উত্তৰ মই বেলেগ এটা ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম। গতিকে ছাত্ৰ ছাত্ৰীসকলক মই আকৌ এবাৰ কৈছো যে ছাত্ৰীসকলে অধ্যয়নত ব্ৰতী হৈ 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে অধ্যয়ন চলাই যায়। আৰু মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো, কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰে। ধন্যবাদ।